ৰে কথাটি দিমা কি নিদিমে মাত গুড মৰ্ণিং গাইজ ছাৰ গানৰ লগতে মানে গুড মৰ্ণিং তো গুছি আহিলে গুড মৰ্ণিং ছাৰ ঠিক আছে ঠিক আছে নাইচ টু মিট ইউ ওকে ছাৰ নাইচ টু মিট ইউ মাকছগলাই এ মজা দে ক্লাছ টু আৰম্ভনিতে ছাৰ মই এটা ধুনিয়া কটু কম তাৰ পাছত আৰু ইম্পৰটেন্ট কি নামৰ কথা কম তেনা হলানো কিয় ৰখি থাকিব লাগে কন্টিনিউ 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 মানে বহুত দিন আগৰ কথা দে বহুত দিন বুলে গলে ইমান নহয় আ মানে এদিন এখন এগৰাকী মহিলা এখন অসিনাকি ঠাইত নতুন চহৰত ইনটাৰভিউ ইনটাৰভিউ দি এটা সাকৰি পালে তাই ভাবিলে যেহেতু ইনটাৰভিউটো মই পাস কৰি দিলোঁ গদিকা মই মোৰ হাজবেণ্ডৰ কথাটো জনাই দিও আৰু এছএমএছ এটা দি দিও তেতিয়া তেখেতো ভাল পাব মোৰো ভাল লাগিব কন্টিনিউ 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 এছএমএছ টু মাক্স কৰা ঠিকে লিখিছে ওকে নো প্ৰবলেম কিন্তু স্যার নিজৰ হাজ বেণ্ডলে নপঠা বেলেগ এটা ভুলত মানে বেলেগ এটা নম্বৰতহে গুচি গ'ল এছ এম এছটো আৰু তাৰ মানে এছ এম এছটো লিখি নিজৰ হাজ বেণ্ডলে নগ'ল বেলেগ এটা নম্বৰত গুচি গ'ল হয় ছাৰ সেইটো আটাইতকৈ বেছি ভুল হ'ল তাৰ পাছত কি হ'ল তাৰ পাছতে যিজনলৈ এছ এম এছটো গৈছিল সেই ব্যক্তিজন সেইটো সময়ত নিজৰ ৱাইফ অৰ্থাৎ পত্নী মৃত্যু হৈছিলে আৰু মৃত্যু হওঁতে মই ভালে কুশলে পালোহি ইয়াত থকা লোৱা খোৱা সকলো সুবিধা আছে আপুনি চিন্তা নকৰিব দুই এদিনৰ ভিতৰতে আপোনাকো লৈ আনিম অ

ভাল লাগিছে নাইছ টু মিট ইউ ওকে স্যার মাকসক লাই নাইছ টু মিট ইউ মানে কেস টু অলা বেলাক ধনর বুলে কইছে অরন থাকে হরু ডাঙর গজ জাত জাত এবারে কো ভাইরাল হইছে নাগারা ডান্স করি করিস মা না ও তার মানে নতুন কাজে এতিয়া ভাইরাল হইছে পে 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 ডান্স টু নাগারা নাম ও হেটু করিস মা না র র র র লগাটো তো ভালে লাগিছে গাই আপোনালোকে কমেণ্ট কৰিব দেই এই গানটো আপোনালোকৰ এই নাচটো আপোনালোকৰ নাগাৰা এই ডান্সটো আপোনালোক কেনে পাইছে প্লিজ কমেণ্ট হিয়াৰ মানে আমাৰ ভিডিঅ' আমাৰ ভাৰতবৰ্ষৰ শিক্ষাৰ ব্যৱস্থাৰ প্ৰভাৱ কেনেকুৱা এতিয়া অসমত যিমান বিলাক এম এল এ আছে প্ৰায়বিলাক মানুহে মেট্ৰিক পাছ নহলে ফেইল পাছ যদি পাছ অকণমানহে পাছ এনেকুৱাবিলাকে সকলোকে পৰিচালনা কৰি আছে কাৰণ ইহঁত ৰাজনীতি সোমাইছে

মই কত থাকিম ক এই পুলিচৰ আমি কোৱা নাই এগৰাকী বৃদ্ধই কৈছে মানে কেচটো হল যিবিলাকে অবৈধভাৱে চৰকাৰী মাটিত এতিয়া বসবাস কৰি আছিল ঘৰ পোনে বসবাস কৰিছিল সেয়া লাগিলে যিমান ডাঙৰে বিল্ডিং নহওক কিয় নিউজত দেখিছিলোঁ ত সেই বৃদ্ধাগৰাকীয়ে যে কৈছিলে ঐ হিমন্ত মই ক'ত থাকিম ক এইবিলাক মানে এতিয়া বৰ বেয়া ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জনাও নাই বাৰু এতিয়া যিয়ে নাথাকক কিয় সেয়া লাগিলে চৰকাৰী ঘৰে নহওক বেচৰকাৰী ঘৰে আছে ভাঙি পেলাইছে তো মোৰ কিমান জানো নাই আৰু দুই ফুট আৰু দুই ফুট আগত যদি ৱাল গেট থকালে মোৰ গেট ৱাল চব গলহেঁতেন নাছিল যে দুই ফুটৰ পিছত আছিলে মই জানো না আগতে সেই কাৰণে পাচিলো কবলৈ পালো হে সিহঁতক পাৰ্টি লাগে